হেলমেটৰ কোৱালিটি মানে বহুত ডেমেজ হৈ গ'ল। আহি গ'লো মেইন টপিকৰ ওপৰত মানে ৰাইড। এতিয়া মানে এটা বাইকখনৰ প্ৰব্লেম এটা পাইছোঁ। বাকী এইখনৰ দাম পৰিলে মানে আপোনাৰ 2.68 মানে 268,000 অন ৰোড আপোনাৰ। হিমালয়ান হিমালয়ান এইটো মানে মই পচন্দ কৰিছিলোঁ, কিন্তু মোৰ কাৰণে অকণমান চাইজটো ডাঙৰ হ'ল মানে, সেইকাৰণে এইটো কেঞ্চেল হ'ল। আপুনি তেনেকৈ লষ্ট হৈ গ'ল ন, তেতিয়া এই গালখনে আহি যাতে ইয়াত নামাৰে। হেল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল এন বংকুৰ। এন মোৰ ইউটিউব চেনেলৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এতিয়া বৰ্তমান গৈছোঁ যোৰহাট, আৰু যোৰহাট কেলৈ গৈছে আপোনালোকে গম পাব পাৰোঁ, থাম্বনেইলখন চাই আপোনালোকে গম পাব পাৰে। মেইন কাম হৈছে হেলমেট। চ' হেলমেটটো মই এটা বস্তু দেখাই চাওক। চ' এদিন বহুতে কৈছে যে উইণ্ডনইজ, চ' উইণ্ডনইজ অহাৰ কাৰণ হেলমেটৰ এইটো চাওক, মানে যোনটো থাকে ন উইণ্ডনইজ কাটিবৰ কাৰণে এই বস্তুটোৱে ৰখাই গ'ল মোৰ। আৰু হেলমেটৰ কোৱালিটিও মানে বহুত ডেমেজ হৈ গ'ল। চ' হেলমেটৰ কাৰণে গৈছোঁ এতিয়া যোৰহাটলৈ, মানে হেলমেটটো বদলাব লাগিব। অতি সোনকালে এটা ৰাইড আহি আছে, মানে দুদিনতে যাম আমি বঢ়িয়াকৈ। কোন কোন যাব, ক'ত যাম, কি কথা, সকলোখিনি কৈ আছোঁ ভিতৰত বঢ়িয়াকৈ। অ'কে গাইছ, এতিয়া গৈ আছে যোৰহাটলৈ। আৰু কেলৈ গৈছে আপোনালোকক অলপমান ঘৰত কৈছিলোঁ। আৰু এতিয়া আহি গ'লোঁ মেইন টপিকৰ ওপৰত, মানে ৰাইড। ৰাইড গৈ আছোঁ মই অতি সোনকালে, যেতিয়ালৈকে এইটো ভিডিঅ' আহিব ন, হয়তো সেইদিনাই মই মানে ৰাইড ষ্টাৰ্ট কৰিম, মানে ৰাইড ষ্টাৰ্ট কৰিম মই দেওবাৰে। ত' নাগালেণ্ডলৈ গৈছোঁ। ত' নাগালেণ্ড যাম মানে আমি চাংকি হৈ পিনি মকুকচুং হৈ তুলি হৈ আমগুৰি হৈ ৰিটাৰ্ণ, মানে আমি বহুখিনি জেগা এনেকৈ ফুৰিম। আৰু বেছি দীঘলীয়া ট্ৰিপ নহয়, মাত্ৰ দুদিনীয়া ট্ৰিপ হয়। এদিন তাতে ষ্টে কৰিম, হয়তো মুকুকচুঙতে ষ্টে কৰিম নেকি মেবি। মোৰ লগত গৈ আছে আমাৰ অভিলাষ দা, বাকী মানে প্ৰণৱ আৰু দানিছ। ত' আমিকেইটা এনেকৈ চাৰিটা গৈ আছোঁ বঢ়িয়াকৈ। আপোনালোকে যিসকলে মানে ৰাইড ছাইডৰ আপডেটখিনি পাবলৈ হয় ন, সেইসকলে মোক ইনষ্টাত ফ'ল' কৰি থ'ব। চ' অলৰেডি মই ৰাইডৰ আপডেটটো ইনষ্টাত দি দিলোঁ, কিন্তু ইউটিউবত অকণমান আপডেটটো দিওঁতে লেট হৈ যায়। কিন্তু যিসকলে মোক ইনষ্টাত ফ'ল' কৰি থৈছে ন, সেইসকলে পূৰা আপডেট মানে একদম আপডেটেড মানে পূৰা। বাকী এতিয়া প্ৰব্লেম এটা কি হৈছে মোৰ, এইটো হেলমেটত মানে মই 60-70 ওপৰত যাব নোৱাৰোঁ, মানে ওপৰত গ'লে আপোনাৰ পূৰা উইণ্ড ব্লাষ্ট আহি যায়, স্পীড যাবলৈ নিদিয়ে মানে মোক। এতিয়া মই স্পীড যাওঁ ভাবিলেও মানে স্পীড যাব নোৱাৰোঁ। হেলমেটটোৱে মানে ছেফটি দিছে, ডাবল ছেফটি, মানে স্পীডো নাযাবি তই, স্পীড গ'লে অডিঅ' বেয়া হৈ যাব, সেইকাৰণে এতিয়া স্পীডো যাব নোৱাৰোঁ। এতিয়া পূৰা এক্সাইটেড হৈ আছোঁ মানে, কাৰণ এটা কাৰণত কিন্তু ভয়ো লাগি আছে, কাৰণ যিহেতু এদিন বৰষুণ দি আছে ন কণ্টিনিউৱাছলি। মুকুকচুঙৰ ৰাস্তা আপোনাৰ কি হ'ব ভগৱান জানে আৰু, কাৰণ পাহাৰীয়া ৰাস্তা, তাকো ওপৰত বৰষুণ। আৰু মানে আগৰ পৰা চাংকি যাওঁতে মানে ৰাস্তা বহুত বেয়া আছিলে, এতিয়াতো চাংকি পাৰ হৈ মুকুকচুং পাম ন, তাৰ ৰাস্তা আৰু খাতাৰনাক। আপোনালোকক দেখাম বাৰু ভিডিঅ'ত কেনেকুৱা হয়। আৰু গাইছ, মই ভাবোঁ মানে এটা কোৱালিটি কণ্টেণ্ট দিবলৈ হ'লে আপোনাৰ বহুখিনি বস্তু মানে ডিপেণ্ড কৰে। আপোনাৰ ভাল ভিডিঅ' কোৱালিটি হ'ব লাগিব, ভাল আপোনাৰ মাইক হ'ব লাগিব, ভাল আপুনি গান মানে চিটুৱেশ্যনটোৰ ওপৰত মিলা গান চুজ কৰিব লাগিব। তেনেকুৱা বহুত কথা আছে, এডিটিঙৰ কথা আছে, বহুখিনি কথা আছে। আৰু মই মানে নিজে ভাবোঁ মই এতিয়ালৈকে কোৱালিটি কণ্টেণ্ট একো দিবই পৰা নাই, কাৰণ আৰু বহুত মানে ইম্প্ৰুভ কৰিব আছে মানে, যে সেইখিনি ইম্প্ৰুভমেণ্ট কৰিব পাৰিলেহে মানে মই মনৰ পৰা ভাবিম যে মই কোৱালিটি কণ্টেণ্ট দিব পাৰিছোঁ। এতিয়ালৈকে মই মানে এইটো মানে ভবাই নাই যে মই বহুত ভাল কোৱালিটি দিব পাৰিছোঁ, কাৰণ এইকেইদিনটো মাইকৰ বহুত প্ৰব্লেম দি আছে, আৰু মাইকৰ কাৰণে মানে ভিডিঅ'খিনি মোৰ নিজৰো ইমান ভাল লগা নাই। আপোনালোকৰ হয়তো কেনেকুৱা লাগিছে গম নাপাওঁ। অলৰাইট গাইজ, আহি পাই গ'লোঁ ষ্টাৰ মিডিয়া, বাকী আজি ভিৰচোন তামামেই। অঁ ভাল ভাল, কিবা লৈছা নি? অঁ অঁ, এতিয়া আহি গ'লোঁ আপোনাৰ ষ্টাৰ মিডিয়াত। আৰু এইফালে হেলমেটৰ কালেকশ্যন চাওক, এতিয়া সোমাই যাওঁ বঢ়িয়াকৈ। আৰু হেলমেট এটা পচন্দ কৰিলোঁ মানে মই। এইফালে আমাৰ পাই গ'লোঁ চান্দু। চান্দু ক'ৰ পৰা আহিছে তুমি? এতিয়া গুৱাহাটী। গুৱাহাটী, গুৱাহাটীৰ পৰা বাইক লৈ আহিছে আমাৰ এইজনে। এতিয়া হেলমেট মানে পচন্দ কৰা হৈছে, এইফালে হেলমেট চাই আছে। ক'ত গ'ল হেলমেটটো, ক'ত গ'ল? প্ৰথম এইজনে লোৱাটো দেখাই দিছোঁ। চ' এইটো লৈছে হেলমেটটো চাওক, এইটো মানে মই পচন্দ কৰিছিলোঁ, কিন্তু মোৰ কাৰণে অকণমান চাইজটো ডাঙৰ হ'ল মানে, সেইকাৰণে এইটো কেঞ্চেল। কিন্তু একদম হিমালয়ানত মজা লাগিব, বিদ্যা মজা লাগিব, আৰু কালাৰটো মজা ন। আৰু এইটোৱে কথা, 5000 আণ্ডাৰ আহি যাব। আৰু মই পচন্দ কৰিলোঁ আপোনালোকৰ এইটো। চ' আপোনালোকে ক'ব কেনেকুৱা, কাৰণ মোৰ বাইকখন অলপ ৰঙা আছে ন, সেইকাৰণে এইটো এইটো লৈছোঁ। গুৱাহাটীৰ পৰা যাত্ৰা কৰি অৱশেষত এইটো হেলমেট লোৱা হৈছে আৰু। সেইটোৱে গুৱাহাটীৰ পৰা ল'ব নোৱাৰিলোঁ, এবাৰ লৈছোঁ। কিমানত পৰিলে বাইকখন তোমাৰ? ডাইৰেক্ট নেকেড আনিছোঁ, 268। এতিয়া কিবা এটা কথা, বাকী ইয়াত দেখাই দিলোঁ আপোনালোকে, অলৰেডি দেখিছে ষ্টাৰ মিডিয়াত এইফালে কালেকশ্যন বহুখিনি আছে, অলৰেডি আগতে দেখাইছে। এইফালে চাওক চাওক চাওক, এইফালে চাওক চাওক চাওক, এইখিনি এইখিনি। আৰু অতি সোনকালে ৰাইড আহি আছে, আপোনালোকে ষ্টাৰ ভিডিঅ' চাবলৈ পাব। সেইফালে গোটেইখিনি পেণ্ট চেণ্ট এইফালে আছে সকলোখিনি। এইটো বেগত ভৰাই লোৱা, বাকী মই ল'লোঁ এইটো আণ্ডাৰ 5000 আহি গ'ল আৰু, কিবা এটা এক্সট্ৰা ডিছকাউণ্ট হ'ল, এইটো বেলেগ কথা কৈ দিছোঁ আপোনালোকক। চ' অ'কে গাইছ, এতিয়া চলাই চাওঁ একবাৰ নতুন হিমালয়ান, আৰু এইখন কিনিছে মানে চান্দুৰ লগৰ এটাই। চ' অকণমান মই চলাই চাওঁ কেনেকুৱা লাগে। চ' অ'কে গাইছ, এতিয়া চলাই চাইছোঁ এইফালে হিমালয়ান, বাকী হেলমেট চেলমেট লোৱা হৈ গ'ল। বাকী এইখনৰ দাম পৰিলে মানে আপোনাৰ 2.68 মানে 268,000 অন ৰোড আপোনাৰ পূৰা। আৰু এইখন কেছত কিনিছে, সেইকাৰণে অকণমান দামটো কম হ'ল। যদি আপোনাৰ মানে ইনষ্টলমেণ্টত কিনাহেঁতেন 3,00,000 ওপৰ গ'ল। আৰু বহুত স্মুথ লাগিছে মানে গাড়ীখন চলাই, আৰু মোৰতো তেনেকুৱা এনেকুৱা গাড়ী চলোৱা নহয় ন, তেনেকৈ বহুত বেছি স্মুথ লাগিছে, বহুত বেছি কমফৰ্টেবল মানে। গুৱাহাটীৰ পৰা আনিছে ল'ৰাই 350 কিলোমিটাৰ চলাই আহি আছে এতিয়া মজাকৈ। মই অকণমান এনেই চলাই চাইছোঁ আৰু, ৰাফ কেনেকুৱানো লাগে বোলো চলাই পিনি নতুন গাড়ী।
আৰু পিকআপ চিকআপো ঠিক আছে ন পুৰা পাৱাৰটো বহুত আছে পাৱাৰ আছে ভাই হিমালয়ান হিমালয়ান আৰু পাৱাৰ অলপ আছে কিন্তু আৰু গাইজ নেক্সট ভিডিঅ'ৰ পৰা মানে আপোনালোকে পুৰা ভিডিঅ' মানে চাউণ্ড কোৱালিটিটো ভাল পাব অকণমান আপগ্ৰেড পাওঁ মানে কাৰণ হেলমেট যিহেতু বদলাই ল'লোঁ আৰু হিমালয়ান মানে এই স্পীড ব্ৰেকাৰ হওক গাঁত চাটত এইবিলাকৰ চলাবলৈ মানে একদম পূৰা ছেক্সি মানে একো ফিলেই নহয় আপোনাৰ ক'ত ভৰাইছোঁ কি কথা মোৰখন হ'লেতো একদম পূৰা দাং খাই যায় এইখন অলপ বাল্টি হয় ন ৱেইট আছে ন গাড়ীখনৰ একো মানে ফিলটো নহয় মানে এইটো য'তে ত'তে যেনেকৈ ভৰাই মানে আপোনাৰ কোনো কেছ নাই মজা লাগে মানে এইকাৰণে হিমালয়ান কিবা এটা একদম মানে একদম মানে আৰামত গৈ থাকিব পাৰে এনেকুৱা বাইকবিলাকত টুৰিং চুৰিং কৰিবলৈ এইকাৰণে ভাল মানে পূৰা বিন্দাছ ন একো কেছ নাই তিনিটা যেনেকৈ গৈ থাকক এটা লিমিটত ধুনীয়াকৈ ধুনীয়াকৈ একদম স্মুথলি মানে একদম আৰু এইখনৰতো পূৰা পিকআপো যায় যথেষ্ট বাকী খাই যেতিয়া মানে এটা বাইকখনৰ মোৰ প্ৰব্লেম এটা পাইছিলোঁ হিমালয়ানখন চলাই পিনি মোৰ মানে এখন প্ৰতি মানে প্ৰতিখন বাইক চলালে এই প্ৰব্লেমটো মোৰ আকৌ আহি যায় মানে হিমালয়ানখন যিহেতু অকণ বাল্কি ন ডাঙৰ বাইক ন মোৰখন বহুত পোৱালি পোৱালি লাগিছে মানে চলাই কিয় হ'গা দেই এতিয়া বাৰু যে স্প্লেণ্ডাৰ এখন চলাই নিদিলোঁ দিগদাৰী আছিলে নহ'লে সেইফালে পাই গ'লো গড়গুৰি আৰু এতিয়া মোক মানে কিবা চব্জি নিবলৈ কৈছিলে বাইক চলালে কি হ'ব চব্জি নিব লাগিব লৈ যাওঁ বেগটো উলিয়াব লাগিব এতিয়া বেগ ভৰাবলৈ জেগা নাই ন টেকনিকেটোৱে ফেচবেন নাথাকে যদি দিয়ক বজাৰ কৰা হৈ গ'ল মজাকৈ বজাৰ ভি কৰ্ণা পৰ্তা সেই না টপ বক্স এটা লগাব লাগিব চব্জি তব্জি আনিবলৈ লাগে কেতিয়াবা নে কি কয় এই এনেকৈ মোনাই চোনাই ভাল নালাগে আৰু মোনাটো যোগাৰ কৰি চিটৰ তলত ভৰাই আনিবলগীয়া আছে ইমানেই যোগাৰ আহি চহৰ পালোঁ আৰু এইফালে হেলমেটটো আছে মোৰ এইটো চাই লওক এইটোৱে কেনেকুৱা লাগিছে ক'ব আপোনালোকে কমেণ্ট কৰি আৰু এইটো চাওক আই এছ আই মাৰ্ক আছে ধুনীয়াকৈ ডট চাৰ্টিফাইড হয় একো টেনশ্যন নাই আৰু মই কিনিছোঁ এম চাইজত মানে মোৰ এম চাইজ পূৰা ধুনীয়াকৈ এইফালে বেক চাইড এইটো দেখিছে স্পইলাৰটো কেনেকুৱা লাগিছে বাকী এইফালে আছে টেকনিক এটা চাব নি সেইটো চাওক এইটো কাৰণে মানে কিনিবলগীয়া হ'ল বাকী মানে কি হ'ল যোনটো ছানভাইজাৰটো ন ছানভাইজাৰটো আপোনাৰ কে ৱাই টিত নাছিলে মানে মোৰ কে ৱাই টি কিনা এটা মন আছিলে এইটো যোৰহাটৰ কে ৱাই টি এনেকৈ এভেইলেবলো নাই বাট ষ্টিল মানে ছানভাইজাৰটো কাৰণে মেইনলি মানে একজৰ কিনিবলগীয়া হ'ল কাৰণ ছানভাইজাৰটো লাগে ন ৰাইট চাইড কৰিলে ছানভাইজাৰটো বহুত মানে কাম দিয়ে এনেকৈ একদম আৰু হেলমেট পিন্ধিলেও মানে আপোনালোকে এটা বস্তু চাব যেতিয়া আপুনি এনেকৈ এনেকৈ লছ হৈ গ'ব ন তেতিয়া মানে এই গালখনে আহি যাতে ইয়াত নামাৰে তেতিয়া মানে পিছত মানে একেবাৰে মানে ভাল নহয় পূৰা টাইট ফিটিংকৈ ল'ব সেইকাৰণে মোৰ পূৰা টাইট হৈ গ'ল চাওক পূৰা পূৰা ফিটিং মানে একদম পূৰা হিলা হিলি কোনো ছিষ্টেম নাই ঐ অকণমান মানে কষ্ট দিবলগীয়া হৈছে খোলোতে বাকী লুকটো একদম চালিয়ে লাগিছে ন মোৰ জেকেটটো যিহেতু ৰেড আছে অলপ বাইকখনো অকণমান ৰেড আছে চ' হেলমেটটো অকণমান ৰেড থাকিলে মানে ভাল লাগিব ইয়েছ গাইছ এতিয়া আহি গ'লোঁ ধুনীয়াকৈ হেলমেট চেলমেট দেখুৱালোঁ আপোনালোকক কেনেকুৱা লাগিছে আপোনালোকে ক'ব কমেণ্ট কৰি হেলমেট দেখাই দিছোঁ একবাৰ কয়েকবাৰ ওচৰৰ পৰা মানে মোৰ পাৰ্চনেলি বহুত ভাল লাগিছে কাৰণ মোৰ জেকেটটো ৰংটো ৰঙা ন আৰু এইটো ৰঙো ৰঙা চ' সেইকাৰণে মানে বহুত চালিয়া লাগিছে মানে লুকটো দেখিবলৈ মানে কিবা এটা ভাল লাগিছে মানে হেলমেটত আজি ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব যদি ভাল পালে লাইক কৰি দিব যদি চেনেলটো নতুন আহিছে তেতিয়া ছাবস্ক্ৰাইব কৰি দিব আৰু অতি সোনকালে ৰাইড আহি আছে ক'ত যাম ৰাইড গম পাব আপোনালোকে ধুনীয়াকৈ আৰু হেলমেটো ৰঙা টি চাৰ্টো ৰঙা নেক্সট ভিডিঅ' লগ পাইছোঁ ৰাইডৰ ভিডিঅ'ত বাই বাই ऐसी जीत अब चाहे जिंदगी।